হিন্দী ভাষাটো আমি চিনেমা মোবাইল টিভি চাই কিনে বহুত শিকি লওঁ, কিন্তু লেখা বহুত কমকে পাৰোঁ। আৰু যদি কি বহুত কমকে পাৰোঁ, আজি মুনু আছে ওচৰত, মুনু আৰু মই ভাবছোঁ কি হিন্দীৰ অ আখান আগতে প্ৰথমতে লিখি লওঁ। হিন্দীৰ অ আখান লিখি লৈ পাছতো ক খান লিখিব পাৰিম, আকাৰ ইকাৰ পিছতে লিখিব পাৰিম। কিন্তু আজি হিন্দী ভাষাটো অলপ অলপ ক'ব জানো, কিন্তু লেখবা নাজানো। ঠিক আছে, মুনু আৰু মই লিখাৰ চেষ্টা কৰছোঁ। মুনু প্ৰথমতে লিখিব, মুনু শুদ্ধ নহ'লে মই লিখিম দে। মুনু ষ্টাৰ্ট। One, two. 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 উপরে সিন্দেল দিয়ে নাই রির উপরে সিন্দেল উপরে দিল ভালে হোৱা নাই দেখোন, শুকান মাছিলো এতিয়া কম সময়ত হৈছে, অলপমান অলপ কম সময়ত হৈছে বেৰি মই ধুনীয়াকে একবাৰ লিখি দিছো আৰু। হে তাৰপিছত হৈ গেল হয়নে, হৈ গেল। লেখবা নাজানিলোঁ, বহু দিনৰ মূৰত লেখছোঁ, বহুত দিনৰ মূৰত লেখছোঁ, তথাপিও অলপ অলপ হৈছে দেই। আৰু মোনে বহুত সময় লিখিছে লিখাতে, মই কম সময়ত লিখিছোঁ, বহু সময় বহুত দিনৰ মূৰত মাত্ৰ বা লিখা নাছিলোঁ। আৰু সেইকাৰণে আখৰগিলা খুব বেয়া হৈছে, ভালকৈ লিখি থাকিলেহে আখৰগিলা ভাল হয় না মানুহ। হে তই লিখি থাকিবি না, এতিয়া লিখি থাকিবি না লিখা, হে জানা নহ'লে দিম শিক্ষা পালি, হে সোনকালে জনাব লাগে এটা লেখা জনাব লাগে, হে কবা জানো এতিয়া লেখা জনা হ'ব লাগে নাকি, লাগে না নালাগে, অঁ লাগে। ঠিক আছে, এই ভিডিঅ'টো মানে তেহাম শিকিব পাৰিম না, শিকিব পাৰিম দে, বঢ়িয়া।